আজি নৱম মান শ্ৰেণীৰ আই টি বিষয়ৰ এটা প্ৰেক্টিকেল ক্লাছ মই তোমালোকক ষ্টাৰ্ট কৰিবলৈ লৈছো। আৰু এইটো হৈছে তোমালোকৰ দ্বিতীয় ক্লাছ প্ৰেক্টিকেলৰ। প্ৰথম ক্লাছটোত মই তোমালোকক ফল্ডাৰ এটা কেনেকৈ বনায় সেইটো শিকাইছিলো। গতিকে ফল্ডাৰ কি হয়, ফাইল কি হয়, এইবিলাক তোমালোকক মই আগৰ ভিডিঅ'টোত দিছিলো, কোনোবাই যদি চোৱা নাই তোমালোকে চাই ল'বা। আৰু এতিয়া মই আজি ছেকেণ্ড টপিকটো মই বুজাবলৈ লৈছো। এইটো এটা খুব দৰকাৰী টপিক, কেনেকৈ এটা ফাইল তোমালোকে সঞ্চয় কৰিব পাৰিবা বা নিজৰ ফল্ডাৰত কেনেকৈ এটা ফাইল তোমালোকে ছেভ কৰিব পাৰিবা। প্ৰত্যেকটো ফাইল তোমালোকে যদি ছেভ নকৰা তেতিয়া কি হ'ব, আমি আমাৰ ফাইলটো নাইকিয়া হৈ যাব বা ছেভ নকৰিলে ডিলিট হৈ যাব। আৰু নাই নহ'লে আমি যদি কোনটো জেগাত ছেভ কৰিছোঁ, কোনটো ফল্ডাৰত ছেভ কৰিছোঁ যদি আমি গম নাপাওঁ তেতিয়াহ'লে আমি ফাইলটো বিচাৰি নাপাম। সেইকাৰণে আমি ছেভ কৰাটো খুব ভালদৰে জানিব লাগিব। আমি যিয়ে নকৰোঁ প্ৰত্যেকটো ফাইলেই আমি ছেভ কৰিব লাগিব। ছবি এখনেই আঁকা বা ৱৰ্ড, এক্সেল, পাৱাৰ পইণ্ট প্ৰত্যেকটো এটা এটা ফাইল, গতিকে ফাইল কেনেকৈ ছেভ কৰে আমি শিকি লওঁ আহা। আমি আজি কি কৰিম, আমি আজি একেবাৰে সহজ পেইণ্ট তোমালোকে সকলোৱে কৰিছা, এম এছ পেইণ্ট ছবি সকলোৱে আঁকিছা, গতিকে ছবি এখনতে মই আঁকি কেনেকৈ ছেভ কৰে মই দেখাম। মই আগৰ ভিডিঅ'টো দেখাইছিলোঁ, আগৰ ভিডিঅ'টোত মই এম এছ পেইণ্ট বুলি এটা ফল্ডাৰ বনাই থৈছোঁ। এই ফল্ডাৰটোৰ ভিতৰত মই ছেভ কৰিম। এই ফল্ডাৰটো ডেস্কটপত আছে, ডেস্কটপৰ এম এছ পেইণ্ট নামৰ ফল্ডাৰটোৰ ভিতৰত মোৰ ছবিখন ছেভ কৰি সোমাব লাগিব। গতিকে ফাৰ্ষ্ট আমি কি কৰোঁ, পেইণ্টটো খোলো, ক'ত যাব লাগিব, পেইণ্টটো খুলি পেলাই ষ্টাৰ্টত যাব লাগিব। ষ্টাৰ্টত গৈ আমি ইয়াতে বিচাৰিম আছেনে পেইণ্টটো, যদি ওলাই নাই তেতিয়াহ'লে আমি চাৰ্চ বাৰডালত পেইণ্ট বুলি টাইপ কৰিলেই হ'ল। পেইণ্ট বুলি টাইপ কৰিলোঁ, টাইপ কৰাৰ পিছত পেইণ্ট আহি গ'ল। এতিয়া মই এখন মেক্সিমাইজ কৰিলো, মেক্সিমাইজ কৰি মই পেজটো অলপ ডাঙৰ কৰি ললো। ডাঙৰ কৰাৰ পিছত মই পেঞ্চিলেদি কিবা এটা মই আঁকিলো ইয়াতে। কিবা এটা মই এনেই আঁকি তোমালোকক দেখাইছো। ছবিটো ভাল হোৱা নাই, মই তোমালোকক দেখাইছো অকল। এতিয়া মই কি কৰিম, ছবিটো অঁকাৰ পিছত মই এই ছবিটো মই ছেভ কৰিব বিচাৰিছো। কেনেকৈ ছেভ কৰিম সেইটো চাই লোৱা। আৰু প্ৰত্যেকটো ফাইলেই ছেভ কৰা পদ্ধতি একেই হয়, এইটো ৱৰ্ডেই হওক বা এক্সেলেই হওক বা পেইণ্টেই হওক, ছেভ কৰা পদ্ধতিটো একেই। সেইকাৰণে মই তোমালোকে যদি পেইণ্টত ছেভ কৰিব পাৰা, ৱৰ্ড, এক্সেল, পাৱাৰ পইণ্টতো ছেভ কৰাটো একেই হ'ব। গতিকে আমি কেনেকৈ ছেভ কৰোঁ, মই এটা ছবি আঁকিলো, ছবিটো আঁকি মই কিহত যাব লাগিব, ফাইলত যাব লাগিব। ফাইলত তোমালোকে ছেভ আৰু ছেভ এজ দুটা অপশ্যন বিচাৰি পাবা। কোনোবা আমি ছেভ এজ বা ছেভ, ছেভত ক্লিক কৰিলো। ছেভত ক্লিক কৰাৰ পিছত এতিয়া তোমালোকে দেখিবা এটা এটা ড্ৰপ ডাউন, এটা বক্স এটা আহিব। এই বক্সটোৰ ভিতৰত তোমালোকে দেখা পাবা বাওঁফালে কিছুমান ফল্ডাৰ দেখা পাবা। এতিয়া আমি নিজৰ ফল্ডাৰটো বাছি উলিয়াব লাগিব ইয়াৰ পৰা। আমাৰ ফল্ডাৰটো ক'ত আছিলে, আমাৰ ফল্ডাৰটো আছিলে ডেস্কটপত, গতিকে ডেস্কটপত ক্লিক কৰিব লাগিব বাওঁফালে। যদি চি বা ডি ড্ৰাইভত আছে তেতিয়াহ'লে সেই তাত ক্লিক কৰিব লাগিব। যিহেতু আমাৰ ডেস্কটপত আছে গতিকে ডেস্কটপত ক্লিক কৰিলোঁ। কোনটো ফল্ডাৰ, ইয়াত আহি যাব ফল্ডাৰবিলাক। ইয়াত আছে ইউটিউব, নিউ ফল্ডাৰ, এম এছ পেইণ্ট, কোনটো আমাৰ ফল্ডাৰ, আমাৰ ফল্ডাৰ এইটো। এই এই পাঠটো খুব দৰকাৰী, নিজৰ ফল্ডাৰটো কিন্তু আমি ছিলেক্ট কৰি নিদিলে বেলেগ ক'ৰবাত ছেভ হৈ যাবগৈ। গতিকে আমি ডেস্কটপত আমি ক'ত আছে এফালে ছিলেক্ট কৰিলোঁ, তাৰপৰা নিজৰ ফল্ডাৰটোত ডাবল ক্লিক কৰি দিলোঁ। এতিয়া আমাৰ আমি আমাৰ ফল্ডাৰটোৰ ভিতৰত সোমালোঁ। সোমোৱাৰ পিছত এতিয়া আমি ইয়াত এটা নাম দিব লাগিব, ফাইল নেম বুলি থাকে, ফাইল নেম। ফাইল নেমটো তোমালোকে, মই যিহেতু মেংগো এটা আঁকিছিলোঁ, মেংগো বুলিয়েই দিছোঁ নামটো, মেংগো বুলি দি পেলাই ছেভত ক্লিক কৰি। এতিয়া যদি আমি এখন কাটিও দিওঁ, ক্লজ কৰি দিলোঁ, ক্লজ কৰাৰ পিছত যদি আমি নিজৰ ফল্ডাৰটোত এখন আছেনে নাই আমি চাব পাৰোঁ। আমাৰ ফল্ডাৰটো ক'ত গ'ল, এইটো এম এছ পেইণ্ট নামৰ এইটো ফল্ডাৰ। এই ফল্ডাৰটো যদি আমি ডাবল ক্লিক কৰোঁ তেতিয়া তোমালোকে দেখা পাবা এইখন ছবিখন মোৰ, ডাবল ক্লিক কৰি তোমালোকে চাব পাৰিবা ছবিখন। গতিকে এইদৰে তোমালোকে যিকোনো ফাইল, ৱৰ্ড, এক্সেল, পাৱাৰ পইণ্ট প্ৰত্যেকতে তোমালোকে ফাইলত গৈ, ছেভ এজত গৈ নিজৰ ফল্ডাৰটো বাছি উলিয়াব লাগিব। তাতে তোমালোকে এটা ফাইলৰ নাম দিব লাগিব, নামটো দি ছেভত ক্লিক কৰিব লাগিব। এই পদ্ধতিটোৱে তোমালোকে প্ৰত্যেকটো ফাইল ছেভ কৰিব পাৰিবা। গতিকে এই ছেভ কৰাটো খুব দৰকাৰী, সেইকাৰণে মই তোমালোকক এম এছ ৱৰ্ড ষ্টাৰ্ট কৰাৰ আগতেই ছেভ কৰাটো বুজাই ললো। গতিকে ছেভ কৰাটো তোমালোকে প্ৰথম শিকি ল'বা। এতিয়া আমি নেক্সট ক্লাছৰ পৰা এম এছ ৱৰ্ড ষ্টাৰ্ট কৰিম, এম এছ ৱৰ্ড। গতিকে আজিলৈ এই ভিডিঅ'টো ইমানতে সামৰিছো।